অসমৰ জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টৰ পৰা এইবাৰ বিদায় মাগিলে এছ আই প্ৰীতম খাৰঘৰীয়া অৰ্থাৎ প্ৰীতম বৰুৱাই। হয়, আপোনালোকে ঠিকেই শুনিছে, কে কে আৰু মোহনৰ পিছতেই এইবাৰ বেহাৰবাৰী ত্যাগ কৰিলে এছ আই প্ৰীতম খাৰঘৰীয়া অৰ্থাৎ প্ৰীতম বৰুৱাই। আচলতে প্ৰীতম বৰুৱাই কিয় বেহাৰবাৰী ত্যাগ কৰিলে জানিম এই ভিডিঅ'টোৰ মাধ্যমেৰে। প্ৰথমে চাওঁ আহক তেখেতৰ বিদায় মুহূৰ্তৰ কিছু আৱেগিক দৃশ্য। কষ্ট কৰিলেও তেওঁলোকেও মোৰ কষ্ট কৰিলে। তাৰপিছত আজি মই এইখিনি স্থান অকল তেওঁলোকৰ আশীৰ্বাদ পাইছোঁ, তেওঁলোকৰ হাতখন অগ্ৰাহ্য তাৰজন কিজন কাৰ্য আগবঢ়াই আপোনালোকক বহুত বহুত ধন্যবাদ। মোক আজি এটা পজিশ্যন দিয়াৰ বাবে আৰু এই দেহাৰ কৰি গোটেই জড়িত সকলো মানুহ মোক সঁচাই আপোন, মই নিজাকভাৱে ভাবক নিজৰ বাবে ভাবছোঁ। কাৰো সেইটো নহ'লে মোৰ একেবাৰে মই কেতিয়াও এৰিব নোৱাৰোঁ, নমৰালে কোনোসকলে একেবাৰে কৰিব। তেখেতৰ এই বিদায় মুহূৰ্তত সকলো আৱেগিক হৈ পৰিছে। জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টত আৰু দেখা পোৱা নাযাব এছ আই প্ৰীতম খাৰঘৰীয়াক। লগতে এইবাৰ জনপ্ৰিয় অভিনেতাজনক দেখা পোৱা যাব কহিনুৰ থিয়েটাৰত। প্ৰিয় দৰ্শকসকল, বেহাৰবাৰী আউটপোষ্টৰ পৰা এই জনপ্ৰিয় অভিনেতাজনো নোহোৱা হোৱাৰ সম্পৰ্কে আপোনালোকৰ মতামত কমেণ্টত জনাব বুলি আশা ৰাখিলোঁ।